দিনক দিনে তীব্রতর রূপ ধারণ করেছে নির্বাচন কেন্দ্রিক বাকযুদ্ধ। রঞ্জন গগৈ বিজেপির মুখ্যমন্ত্রী পদের প্রার্থী বলে তরুণ গগৈ মন্তব্য করার পিছতে উভতি ধরলে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। বিজেপির রঞ্জন গগৈ কোনো সম্পর্ক নাই, তুলুগা মন্তব্যরে গগৈ রাজনৈতিক মর্যাদা লাঘব করেছে বলে মন্তব্য ডক্টর শর্মার। নির্বাচন আহিলে গগৈ দেহলে বহুতরে তেজ আহে, তরুণ গগৈ দেহত এটা আজমলর তেজ বলে মন্তব্য করলে মন্ত্রী ডক্টর শর্মায়। তীব্র রূপত 21-র নির্বাচন কেন্দ্রিক বাকযুদ্ধ, কোন হব মুখ্যমন্ত্রীর পৰা আৰম্ভ কৰি কোন কাৰ বংশধৰ, কাৰ দেহত কোন বীৰৰ তেজ আছে, ইয়াকে লৈ তুংগত উঠিছে এই বাকযুদ্ধ। কিছুদিন পূৰ্বে প্ৰাক্তন মুখ্যমন্ত্রী তৰুণ গগৈয়ে মুখ্যমন্ত্রী পদৰ প্ৰাৰ্থী বুলি নাম লৈছিল দেশৰ অৱসৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ নাম। ৰঞ্জন গগৈ যে কাইলৈ পৰহিলৈ আকৌ নাহিব, বিজেপিয়ে যিবিলাক শুনি আছো এতিয়া, হয় নহয় মই নাজানো, তেওঁলোকে কোনোবাই কয় যে মুখ্যমন্ত্রীক তেওঁকে হেৰি কৰিব। তৰুণ গগৈৰ এই মন্তব্য কেন্দ্ৰ কৰি ৰাজ্যজুৰি ব্যাপক চৰ্চা। ৰাজ্যসভাৰ মনোনীত সাংসদ ৰঞ্জন গগৈৰ বিজেপিৰে কোনো সম্পৰ্ক নাই, এই কথা স্পষ্ট কৰি মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কলে তৰুণ গগৈয়ে বিবাদ ভাল পায়। তৰুণ গগৈ ডাঙৰীয়াৰ তেখেতে বিবাদ ভাল পায়, তেখেতক যিকোনো মানুহ এজনৰ নামটো এনেই লৈ ল'ব, মানুহজনে ভাল পাব পাৰে বেয়া পাব পাৰে, তেওঁৰ ফেমিলিত কি হ'ব পাৰে কি হ'ব নোৱাৰে, তেওঁ যিবিলাক শব্দ ব্যৱহাৰ কৰি থাকে এই শব্দৰ ব্যৱহাৰবিলাকে ৰাজনৈতিক মৰ্যাদাবিলাক লাঘৱ কৰে। ৰঞ্জন গগৈ এজন প্ৰেচিডেঞ্চিয়েল নমিনি, তেওঁতো বিজেপি দলৰ সদস্য নহয়, তেওঁক বিজেপিৰ লগত জড়িত কৰি আউট অফ কণ্টেক্ট কাজিয়া লাগি আছে মোৰ লগত লৈ আহিলে ৰঞ্জন গগৈ, এইটোতো কোনো প্ৰয়োজন নাছিল। তেওঁ এনেকুৱা কামবিলাক কৰি ভাল পায় আৰু তেওঁ এই কামবিলাক কৰি থাকে। নিজকে পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ বংশধৰ বুলি কোৱা তৰুণ গগৈ কটাক্ষ কৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কলে নিৰ্বাচন আহিলেই গগৈৰ দেহত বহুতৰে তেজ আহে, কেতিয়াবা আহে লাচিত বৰফুকনৰ, কেতিয়াবা আহে বীৰ চিলাৰায় আৰু কেতিয়াবা বীৰ চামুণ্ডাৰ, কিন্তু বৰ্তমান তৰুণ গগৈৰ দেহত আছে আজমলৰ তেজহে। তেওঁ যোৱাবাৰ ইলেকশ্যনৰ আগত কোচ ৰাজবংশী মানুহ লগ পালে কয় মোৰ চিলাৰাই তেজ আছে, আহোম মানুহ দেখিলে কয় চুকাফাৰ তেজ আছে, কেতিয়াবা কয় বিৰচা মুণ্ডাৰো তেজ আছে। আপোনালোকে নিজৰ চিডিবিলাক ওলাওক, গতিকে তেওঁৰ তেজটো পৰীক্ষা কৰিবলগীয়া যে ইয়াত কেইজনৰ তেজ আছে। মানুহৰ গাত নিজৰ মাকৰ তেজ থাকে, নিজৰ বাপেকৰ তেজ থাকে, তৰুণ গগৈ তাত অজস্ৰ মানুহৰ তেজ আছে, এটা কোনটো তেজ অৰিজিনেল প্লাজমা ল'লেহে গম পাম আমি, গতিকে তেওঁ, কিন্তু মোৰ ধাৰণা হৈছে যে বৰ্তমান তেওঁৰ গাত আজমলৰ তেজ আছে, কাৰণ দিনে ৰাতিয়ে তেওঁ যিমান আজমলৰ নাম লয় সিমান নামটোতো মই আগতে কেতিয়াও শুনা নাই, মই 15 বছৰ লগত থাকিলোঁ। 15 বছৰ ধৰি অসমত শাসন কৰাৰ পাছত এতিয়া পুনৰ গাদীত বহিবলৈ AIDFৰ শৰণাপন্ন হৈছে কংগ্ৰেছ তথা তৰুণ গগৈ। AIDFৰ মিত্ৰতা তৰুণ গগৈৰ জীৱনৰ ডাঙৰ ভুল, এই মন্তব্য কৰি বিজেপি বিধায়ক প্ৰশান্ত ফুকনে কলে তৰুণ গগৈ কংগ্ৰেছৰ নন প্লেয়িং কেপ্টেইন, তেওঁ এতিয়া সন্যাস লোৱাৰহে প্ৰয়োজন। তৰুণ গগৈ ডাঙৰীয়াক আজি মানে পূৰ্ণান্দ বৰগোহাঁই তেখেতৰ পৰিবাৰ পৰিয়ালৰ বুলি তেখেতে ক'ব খোজে, কিন্তু আজি যিহেতু আজমলৰ লগত গাদী দখল কৰিবৰ কাৰণে দিল্লীৰ ইনষ্ট্ৰাকশ্যনত তেখেতে যিখিনি কাম কৰিছে 15 বছৰ শাসনকালত তেখেতৰ যিটো ভূমিকা, সেই ভূমিকা একেবাৰে লুডুত এই 99ৰ সাপৰ মুখত পৰিলে যে একেবাৰে আহি 13 পাহি, সেই ব্যৱস্থা আজি তৰুণ গগৈয়ে আৰু কংগ্ৰেছ দলে কৰি ল'লে, সেইটোৱে মই বেছি দুখ লাগিছে। পুত্ৰৰ গাদীৰ স্বাৰ্থতে এই বয়সতো তৎপৰ হৈ আছে তৰুণ গগৈ, পুত্ৰৰ আসনখন সুৰক্ষিত কৰাৰ বাবে AIDFৰে তৰুণ গগৈয়ে মিত্ৰতা কৰাৰ অভিযোগ বিজেপিৰ গহপুৰৰ বিধায়ক উৎপল বৰাৰ। নিজৰ ব্যক্তিগত স্বাৰ্থ আছে, নিজৰ ল'ৰাটোৰ আসনখন সুৰক্ষিত কৰিবৰ কাৰণে তেওঁ আচলতে AIDFৰ লগত মিত্ৰতাত খুব উঠি পৰি লাগিছে। আপোনালোকে বিগত সাংসদ নিৰ্বাচনতো আপোনালোকে দেখা পাইছিলে তেওঁ কেনেকৈ জিকি গৈছিলে, এতিয়া ক'বলৈ বেয়া লাগে এইটো বয়সত তেওঁ আচলতে সন্যাস ল'ব লাগে ৰাজনৈতিক জীৱনৰ পৰা, কিয়নো তেওঁৰ যথেষ্ট বয়স হ'ল, 3 বাৰকৈ তেখেতে মুখ্যমন্ত্ৰী হৈছে, গতিকে সেই সন্মান অক্ষুণ্ণ ৰাখি তেখেতে আচলতে ৰাজনীতি পথাৰখনৰ পৰা গৈ ৰাইজৰ লগত সমিল মিলেৰে কাম কৰিব লাগে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।